নমস্কাৰ সকলোকে মই জুকুমায়ে আজি নতুন এটা ভিডিও লৈ আপোনালোকৰ মাজলৈ আহিছোঁ আজি মই আপোনালোকৰ আগত মই কেনেদৰে পনীৰ বনাও তাৰ এটা ৰেচিপি আগবঢ়ালো আশা কৰো সকলোৱে ভাল পাব এয়া মই বিলাহী আৰু পিয়াজখিনি ভাজি থৈছোঁ গ্রাইণ্ড কৰিবৰ কাৰণে অলৰেডি পিয়াজ আৰু বিলাহী ভাজি থোৱা কেৰাহীখনতে মই অলপ তেল দি পিনে গৰম কৰি লৈছোঁ এতিয়া গ্রাইণ্ড কৰি থোৱা পেষ্টখিনি মই ইয়াতে দি দিলোঁ আৰু ভালদৰে মিক্স কৰিছোঁ এনদৰে মিক্স কৰোঁতে এখিলা আপোনালোকে তেজপাত দি দিব তেতিয়া গোন্ধটো বেছি ভাল আহিব এনেদৰে মই অলপ সময় লৰাই থাকিম এখিনি সিজিব দিম অলৰেডি ভাজা হয় ইয়াত এতিয়া মই অলপ ইলাচি লং ডালচেনিৰ গুড়ি দি দিছোঁ ভাল গোন্ধ আহিবৰ কাৰণে আৰু ইয়াতে অলপ ৰেড চিলি দিম ৰেড চিলি দিলে অলপ কালাৰটো ভাল হয় আৰু ইয়াতে হালধি দিয়াৰ প্ৰয়োজন নাই হ'লেও অলপ হালধি মই ইয়াত দিম আৰু নিমখটো আপোনালোকে টেষ্ট অনুযায়ী দিব কিমানটো টেষ্টত কিমান নিমখ হ'লে ভাল হয় সেইটোৰ ওপৰত ডিপেণ্ড কৰি আপোনালোকে নিমখটো দিব এয়া মই ইয়াতে ৰেড চিলি অলপ দি দিলোঁ কালাৰ উঠিবৰ কাৰণে অলপ হালধি দি দিছোঁ আৰু ইয়াতে অলপ মই নিমখ দিয়া নাছিলোঁ এতিয়া নিমখ দি দিছোঁ এতিয়া নিমখখিনি দি মই ভালদৰে লৰাম এইখিনি দেখিছে অলপ তলত দেই যোৱা নিচিনা হৈছে তেনেকৈ দেই যোৱা নিচিনা হ'লে অলপ কালাৰটো বেছি ধুনীয়া আহে ইয়াতে অলপ আদা নহৰু খুন্দি থোৱা আছিলে তাৰ খুন্দাখিনি অলপ দি দিছোঁ যদি আপোনালোকে ইয়াৰ লগত কাজুৰ পেষ্ট দিব পাৰে তেতিয়াতো বেছি ভাল হয় মই ইয়াতে এতিয়া কাজু কাটি থোৱা আছিলে সেই গোটা গোটা কাজুৰেই কেইপিচমান ইয়াৰ লগতে দি দিছোঁ এয়া অলৰেডি আমাৰ পেষ্টখিনি ভালদৰে সিজি গৈছে ইয়াত এতিয়া আমি অলপমান পানী দিম পানীৰ গুণাগুণটো আপোনালোকে চাই ল'ব আপোনালোকক কেনেকুৱা ধৰণৰ গ্ৰেভি লাগে মোকতো মইতো বেছি গ্ৰেভি নিবিচাৰোঁ পনীৰত সেইকাৰণে নৰ্মেল অলপ পানী দিয়ে থৈছোঁ আৰু এনেদৰে লৰাই থাকিম এনেদৰে পানীখিনি দি অলপ সময় মই এনে উতলিব দিম তাৰ পাছতহে মই পনীৰখিনি দিম পনীৰখিনি অলৰেডি কাটি পিনে মই পানীত তিয়াই থৈছোঁ আপোনালোকে ভাজি ল'লেও ভাজি লৈও দিব পাৰে পনীৰটো কিন্তু মই নৰ্মেলি ডাইৰেক্ট দিওঁ ন পানীত নিতিয়াকৈ ডাইৰেক্ট দিওঁ কিন্তু এতিয়া মোৰ লগৰ এগৰাকীয়ে শিকালে এইটো যে পানীত তিয়ালে অলপ বেছি ভাল হয় সেইকাৰণে মই পানীত তিয়াই থওঁ পানীৰ সেয়া মই পনীৰখিনি দি দিছোঁ ইয়াতে এনেদৰে পনীৰখিনি দি ভালদৰে সিজিব দিম ভালদৰে উতলিব দিম এয়া চাওক কালাৰটো চাওক কি ধুনীয়া আহিছে আৰু গোন্ধৰ কথাটো মই নকওঁৱেই কিমান ধুনীয়া গোন্ধ আৰু আপোনালোকে যদি বিচাৰে তেতিয়া ইয়াতে ক্ৰীম দি দিব পাৰে বাটাৰ দি দিব পাৰে কিন্তু মোৰ ওচৰত এতিয়া বাটাৰ আৰু ক্ৰীম নাই সেইকাৰণে মই নৰ্মেল এনেকেই বনাইছোঁ চ' এনেদৰে অলপ সময় মই উতলিবলৈ দিম আৰু অলপ পাছতে ইয়াতে অলপ কচুৰি মিঠি দি দিম এয়াই মোৰ পনীৰখিনি অলৰেডি উতলিব ধৰিছে এয়া আমাৰ পনীৰ ৰেডি হৈ গৈছে আপোনালোকেও বনাই চাবচোন আৰু মোক ক'ব কেনেকুৱা পালে এয়া আমাৰ পনীৰ অলৰেডি ৰেডি হৈ গ'ল আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব যিসকল নতুনকৈ আহিছে আৰু ছাবস্ক্ৰাইবৰ ছাইডতে থকা বেল আইকনটো দবাই দিব আকৌ লগ পোৱাৰ আশাৰে আজিৰ ভিডিঅ'টো মই ইয়াতে সামৰিছোঁ